তাইক কলো মই তই থাকবি না রুমত তাইক সময় মই থাকিম মই কতো নযাওঁ তাৰপিছত সেনেকৈ কৈ তাই মোক ভৰিত ভৰিত কিৰা খাইছে একদম তাৰমানে চলি দুটাৰ মাথাত ধৰি মোৰ কিৰা খাইছে তাই নাযাওঁ বুলি কৈছিল তাৰ পিছত আৰু মই তাইৰ বিশ্বাসত মই কামত গুচি গৈছোঁ কামত যাই কিনে যাৰ পিছত তাই তাৰমানে নোহোৱা হৈ গৈছিল সোণাবৰত ধৰ মোৰ মাইকীটো তাৰমানে মাইকীটো এৰি কিনে মই গোৱাত গুচি গৈছিলোঁ মোটামুটি আজি 5 মাহমানে হ'ল তাৰপিছত তাইকেইটা মই বিশ্বাসতে এৰি গৈছিলোঁ ঘৰত ঘৰত যোৱাৰ পিছত তাই মোক তাৰমানে একদম বিশ্বাসঘাতক তাৰমানে আমাৰ ঘৰৰ মানুহক আৰু গম নাপায় এই চৰে মাৰি ল'ৰা তাৰ লগত তাৰমানে তাই লেলিবাই চলি আছিল আজি বহুদিন হ'ব বুলি কৈছে মোক গাঁৱৰ মানুহে কৈছে আৰু গাঁৱৰ মানুহে দুই এটাই গম পায় তাহোঁ তাৰমানে মোক কথাটো নকলাক কোনোদিনো নকলাক আৰু যেতিয়া তাৰমানে ঘটনাটো হৈছে তাৰে পিছত মই এনেকৈ অলপ খবৰ পাইছোঁ খবৰ পাই কিনে তাক ধৰিছিলোঁ মই ধৰাৰ পিছত তাহোঁ নকৰা বুলি কৈছোঁ কথাটো আৰু এতিয়া যদি আমাৰ আইনে যদি অলপ তাহাক চেপা ধৰে যদি তাহাক চেপে কিন্তু তাহাৰ মুখৰ পৰা গোটেইখিনি অলব কথাখিনি কেনেকৈ গেল কি বাতৰা কেনেকৈ কি হৈছে আৰু পইচা মাহান কেনেকৈ কি খৰচ কৰলাক সেইখিনি গোটেইখিনি কথা ওলব এতিয়া আইনে বিচাৰটো কৰিলে হ'ল মোৰ এতিয়া প্ৰথমতে মোৰ ঘৰৰ পৰাই নিছে সি ঘৰৰ পৰা নিয়াৰ পিছত মই এই থানাত এজাহাৰ দি কিনে তাইক বিচাৰি বিচাৰি লৈলোঁ আনি কিনে তাৰপিছত মই ছাৰৰ লগত কথা পাতি কিনে তাইক ঘৰক লগি লৈ আনিলোঁ ঘৰক লৈ অনাৰ পিছত তাই আৰু মই আৰু তাইক একো দোষ চোক দিয়া নাই আৰু একো দোষ চোক দিয়া নাই তাইক তাৰমানে একোৱে নকৰিলোঁ তাইক মই বা গাঁৱৰ মানুহেও মোক কৈছিল তাইক আনে ঘৰত তথাপিও মই অলপ হেৰি কৰি কিনে তাইক ভাবিছোঁ কি তাইক গাঁৱত নিলেও কিবা শাস্তি দিব সেই শাস্তিও তাইক মই খুৱাব ইচ্ছা নাই তাৰে পিছত সেনেকৈ মই তাইক গোৱাক লৈ গ'লোঁ গোৱাত লৈ যোৱাৰ পিছত তাহাৰ ঘৰৰ মানুহেও কৈছে তই পটাপট লৈ যা পটাপট লৈ যা ইয়াতে সেই কৰিব নালাগে ৰাখবা নালাগে ইয়াতে তই পটাপট তাইক ঘৰকে লৈ যা গোৱাতে লৈ যা তাৰপিছত সেনেকৈ মই গোৱাত লৈ গ'লোঁ গোৱাত লৈ যোৱাৰ পিছত তাই 17 দিন মোৰ লগত থাকলাক আৰু এটা মানুহ ইমান দিন চুকি থাকবা নোৰো নে মোৰো লাইফটোৰ কথা আছে মই এনেহেনকৈ তাৰমানে তাইক ক'লোঁ মই তই থাকবি না ৰুমত তাইক চব মই থাকিম মই ক'তো নাযাওঁ তাৰপিছত সেনেকৈ কৈ তাই মোক ভৰিত ভৰিত কিৰা খাইছে একদম তাৰমানে চলি দুটাৰ মাথাত ধৰি মোৰ কিৰা খাইছে তাই নাযাওঁ বুলি কৈছিল তাৰে পিছত আৰু মই তাইৰ বিশ্বাসত মই কামত গুচি গৈছোঁ কামত যাই কিনে যোৱাৰ পিছত তাই তাৰমানে নোহোৱা হৈ গৈছিল গোৱাৰ পৰাই নিছ আমাৰ ৰুমৰ পৰাই নোহোৱা হৈছে আৰু তাই নোহোৱা হোৱাটো এটা পূৰ্ব এটা আছে মোৰ আগত বোলে তাই এটা চলিৰ লগত বগাকৈ চাপৰকৈ চলিটো যিটো চলিৰ কথা কৈছে ছেম চলি সেনেহেন চিৰিয়াছ চলিটোৰ লগত তাই তাৰমানে গুচি গৈছে মোক আইনে আৰু কি কৰে থানাত জনাইছোঁ মই ডুমে থানাত ছাৰে কৈছে কি এতিয়া তুমি এটা কাম কৰা এতিয়া তুমি এজাহাৰ দি লাভ নাই মোক সেনেকৈ কৈছে এতিয়া এজাহাৰ দি লাভ নাই এই মোক কালি ছাৰে সেনেকৈ কৈয়ে পঠাইছে মই গৈছিলোঁ কালি ছাৰ তাৰে সেনেকৈ মই কৈ কিনে মোক পঠাই দিছোঁ ঘৰত বাচ্চা দুটা আছে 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 এই দুটা বাচ্চা ক'ত গ'ল মোৰ বাচ্চা দুটা কৈছে মাক লাগে সেনেকৈ কৈ আছে এতিয়া ইমান সৰু সৰু চলি ক্লাছ টুত পঢ়ি আছে এতিয়া তাই যিহেতু ঘৰত আহিলি ভাল হয় অলপ মোৰ বা চলি দুটাকে তাই চাব বা কিবা কৰিব অঁ ৰাখিম ৰাখিম যদি আহে কিন্তু ৰাখিম